ডিজিটেলত আপোনাৰ লাভ বেছি হয় আৰু বেছি সংখ্যক কৰিবলৈ হ'লে অফচেটত কৰা হয় আপোনাৰ 100 কপি 100 কপি গতিকে আপোনাৰ ডিজিটেলত কৰিলে বেছি লাভ হ'ব আৰু ইয়াত কোৱালিটি ভাল তাৰমানে ইয়াতে কৰা হ'ব এইটো ডিজিটেল চিষ্টেম এইটো ব্লেক এণ্ড হোৱাইট এইটো কালাৰ এইটো কালাৰ তাৰমানে ইয়াতে ছপা হ'ব বস্তুটো আৰু এখেতে কৰিব আৰু আপোনাৰ নামটো মাইনীনাথ ডিজাইনটো মই ফটো চটো দি দিছোঁ ডিজাইনটো কৰিব হে ফ্ৰেণ্ডছ নমস্কাৰ আপোনালোক সকলোকে মোৰ এই ইউটিউব চেনেলটোত স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ চাওক এই 2022 চনৰ বছৰটো যাবলৈ হৈছে আৰু মাজত মাত্ৰ 2 সপ্তাহ বাকী আছে আৰু এই বছৰটোক সকলোৱে বহুত ধুমধামেৰে আনন্দ ফূৰ্তি কৰি সকলোৱে বিদায় দিবৰ কাৰণে ইতিমধ্যে সকলোৱে আনন্দ ফূৰ্তি কৰি বিদায় দিয়ে আছে আৰু যিটো এই NS31টো দেখিবলৈ পাইছে আপোনালোকে এই ৰাস্তাটোৰে ৰাতিপুৱাৰ পৰা ৰাতিপুৱা 10:11 বজালৈকে কত কিমান যে পিকনিক খোৱা মানুহ যায় গাড়ী যায় তাৰ কোনো হিচাপ নাই আৰু এইবাৰ ময়ো ভাবিছোঁ 2023 চনটো মানে নতুন বছৰটো আপোনালোকৰ কাৰণে কিছু এটা বিশেষ কৰিম বুলি মনত এটা আশা আছে আৰু যদি আপোনালোকৰ মৰম আশীৰ্বাদ মোৰ শিৰত থাকে নিশ্চয় মই সেই কামটো কৰিবলৈ সক্ষম হ'ম আৰু এতিয়া সেই কামটোৱে মই এতিয়া কৰিবলৈ গৈ আছোঁ এতিয়া মই চানমাৰিলৈ গৈ আছোঁ সেই কামটোৰ বাবে আৰু তাৰ আগতে এতিয়া মই গৈ আছোঁ আয়ুষ্মান কাৰ্ডখন বনাবৰ কাৰণে মই এতিয়া আমিনগাঁও এইখিনি চেগেটত আহিছোঁ আৰু এইফালে আগৰ ফালে বোলে ক'ৰবাত আয়ুষ্মান কাৰ্ডখন বনাই আৰু ইয়াতে বনোৱা হৈ আছে কাৰ্ডখন ইয়াতে আয়ুষ্মান কাৰ্ড বনাই থকা হৈছে আৰু এতিয়া দিনৰ 1 বাজিল আৰু এতিয়া তাতে বহুত মানুহ ভিৰ হৈ আছে আৰু মই এতিয়া গুৱাহাটীলৈ যাব লাগে আৰু ইয়াত সময়ৰ অসুবিধা হ'ব আৰু সেইকাৰণে এতিয়া আজি নবনাওঁ বুলি ভাবিছোঁ আৰু আয়ুষ্মান কাৰ্ডখন বনাবৰ কাৰণে ৰেচন কাৰ্ড আৰু আধাৰ কাৰ্ডৰ প্ৰয়োজন যদি আপোনালোকে এতিয়ালৈকে বনোৱা নাই কাৰ্ডখন বনাই ল'ব এতিয়া জালুকবাৰী পাই গ'লোঁ আৰু জালুকবাৰীৰ পৰা মই এতিয়া যাম কমাৰ্চ কলেজ চানমাৰী আৰু এইফালে চিটি বাছবোৰ ৰখি আছে আৰু সেইফালে চব জাম লাগি আছে এইটো হ'ল দ্য আছাম ট্ৰিবিউন অসমবাণী দৈনিক অসম আৰু গৰিয়সীৰ অফিচটো আৰু ফ্ৰেণ্ডছ এতিয়া মই আহি পালোঁ কমাৰ্চ কলেজ এইখন কমাৰ্চ কলেজ আৰু এই কমাৰ্চ কলেজৰ ওচৰতে এটা প্ৰিণ্টিং প্ৰেছ আছে আৰু সেই প্ৰেছটোৰ সৈতে মই যোগাযোগ কৰিছিলোঁ আৰু এতিয়া সেই প্ৰেছটোত যাবলৈ আহিছোঁ আৰু এইবাৰ নতুন বছৰত মই মোৰ চেনেলটোৰ নামত এটা কেলেণ্ডাৰ বনাম বুলি ভাবিছোঁ আপোনালোকক দিম বুলি আৰু এতিয়া মই এই প্ৰেছটো বিচাৰি গৈ আছোঁ প্ৰিণ্টিং প্ৰেছটো আৰু ইয়াৰ ওচৰে পাঁজৰে আছে এবাৰ ফোন কৰি লওক আৰু ফ্ৰেণ্ডছ এতিয়া মই আহি পালোঁ অমৰ জ্যোতি প্ৰিণ্টাৰ্ছত আৰু ইয়াতে যাওঁ আহক এতিয়া কথা বতৰা পাতি লওক কেনেকৈ কি দাম হয় কেলেণ্ডাৰবোৰৰ অমৰ জ্যোতি প্ৰেছ আৰু এতিয়া ভিতৰত যাব লওক আৰু দাদাজনৰ লগত সম্পূৰ্ণ ডিটেইলত কথা পাতি লওক কত কিমান দাম লয় চাইজটো কি হ'ব কেনেকুৱা হ'ব আৰু এই দাদাৰ দোকানত আহিছোঁ মই মোৰ ইউটিউব চেনেলটোৰ যিটো আছে তাৰে এটা কেলেণ্ডাৰ বনাব আহিছোঁ আৰু কেলেণ্ডাৰটোৰ সকলোবোৰ ডিজাইন ইয়াত মই এনেকৈ দি দিছোঁ ওপৰত মোৰ এনেকৈ নাম থাকিব চেনেলটোৰ নাম থাকিব ইয়াতে এনেকৈ ছাবস্ক্ৰাইব বুলি থাকিব ইয়াতে ফটো ডেট তাৰিখ থাকিব আৰু তলত হলিডেজবোৰ থাকিব আৰু দাদাৰ সৈতে মই ফোনত কথা পাতিছিলোঁ আৰু মোৰ কেলেণ্ডাৰৰ বিষয়ে তাৰমানে 100খন ছপালে কিমানমান দাম হ'ব আৰু এই ক্ষেত্ৰত মোৰ প্ৰথমবাৰ ইয়াৰ কোনো হিচাপ চিচাপ নাজানো দাদাই মোক সঠিক হিচাপটো দিব পৰা নাছিল মই যিহেতু নাজানো আৰু কেলেণ্ডাৰৰ চাইজটো আপোনালোকক দেখুৱাই আছোঁ কেলেণ্ডাৰৰ চাইজটো এনেকুৱা হ'ব আৰু 100খন ছপাম দাদা কেলেণ্ডাৰটোৰ বিষয়ে অলপ কৈ দিব নেকি কেলেণ্ডাৰ কৰিবলৈ বিভিন্ন চাইজৰ কেলেণ্ডাৰ আছে তাতে আপোনাৰ চাইজ অনুসৰি প্ৰাইজবিলাক ফিক্সেশ্যন হয় মাউণ্টিং কৰা যায় ডিজাইন ছেকশ্যন থাকে সেইবোৰ কৰি পেলাই দিয়া হয় আৰু এতিয়া ফটো দি দিছোঁ মোৰ ফটো থাকিব কেলেণ্ডাৰখনত আৰু দাদাই ডিজাইন কৰিব ডিজাইনটো মোক হোৱাটছআপত দি দিব তাৰপিছত মই যেতিয়া অ'কে কৰিম দাদাই ফাইনেল কৰিব আৰু দাদা ছপাওঁতে কিমানমান দিন লাগিব দুদিনত হৈ যাব না তাৰমানে 1 জানুৱাৰী অহাৰ আগে আগে কেলেণ্ডাৰটো ৰেডি হৈ যাব আৰু এইফালে বোলে প্ৰেছৰ কিবা কিবি মেচিন আছে আৰু এই বাইদেউয়ে মোক এইফালে দেখুৱাবলৈ গৈ আছে বলকচোন যাওঁ কি কি কেনেকুৱা ধৰণৰ মেচিন আছে আপোনালোকেও জানি লওক কেলেণ্ডাৰ কৰিলে ইয়াত ডিজিটেলত আপোনাৰ লাভ বেছি হয় আৰু বেছি সংখ্যক কৰিবলৈ হ'লে অফচেটত কৰা হয় আপোনাৰ 100 কপি 100 কপি গতিকে আপোনাৰ ডিজিটেলত কৰিলে বেছি লাভ হ'ব আৰু ইয়াত কোৱালিটি ভাল তাৰমানে ইয়াতে কৰা হ'ব এইটো ডিজিটেল চিষ্টেম
এটো ব্ল্যাক এন্ড হোয়াইট, এটো কালার, এটো এটো কালার, এটো কালার, ইয়াতে সপা হবো বস্তুটো। আৰু ক্যালেন্ডারৰ ডিজাইনটো কৰিব এখেতে কৰিব। আৰু আপোনাৰ নামটো মাইনীনাথ। ডিজাইনটো মই ফটো চটো দি দিছোঁ, ডিজাইনটো কৰিব। ইয়াতে এনেকৈ বিভিন্ন ধৰণৰ ৰিবৰ সপা হৈছে বাইদেউ। ইয়াতে তাৰমানে সৰু বস্তুৰ পৰা সৰুৰ পৰা ডাঙৰলৈকে সকলোবোৰ সপা কৰা হয়। তাৰপৰা সকলোবোৰ যিমান ডাঙৰ লাগে সিমানবোৰ কৰা হয় আৰু ন। এই অমৰ জ্যোতি প্ৰিণ্টাৰ্ছত আহি বহুখিনি প্ৰিণ্টিঙৰ বিষয়ে বহু নজনা কথা জানিলোঁ, বাইদেউ বুজাই দিলা। বাইদেউ আপোনাৰ নামটো মিনাক্ষী বৰা। আৰু বাইদেউ ইয়াতে কৰ্মৰত হয়নে বাইদেউ? এইটো ৰণাৰ হয়। বাইদেউ আপুনি ইয়াতে কি হয় আপোনাৰ ইয়াতে? এইটো আলোচনী খাৰুপতীয়া মহাবিদ্যালয়ত যদি কম সংখ্যক হয় 100 বা 150 এনেকুৱা হ'লে ইয়াতে হৈ যায়, কিন্তু 200 ওপৰলৈ অপচেট। সেইফালে আৰু এটা ভিতৰত আৰু এটা সেইটো অপচেট হয়। এখন আপোনাৰ ইয়াতে কৰা পেজ বেছি, কিন্তু 100 কপি হ'লে ইয়াত কম হয়। ইয়াতে তাৰমানে কমতে হৈ যায় খৰচটো। আৰু এইবোৰ চব এইটো কলং জ্যোতি, এইটো ফৰ্মা, অঁ এনেকুৱা তাৰমানে চাৰিটা পেজ আছে ইয়াতে, আঠটা পেজ হয়। থেংক ইউ বাইদেউ। বাইদেউ বহুখিনি নজনা কথা জনাই দিলে। আৰু এইফালে ভিতৰত এটা আছে অফছেটটো, সেইটো আপোনালোকক অলপ দেখুৱাই দিম। আৰু এইটো হ'ল অফছেটটো। ইয়াতে তাৰমানে বেছি বেছি যদি কিতাপ হয় 100ৰ ওপৰৰ কিতাপ, মানে ইয়াতে 100খনতকৈ যদি অধিক বেছি ছপা কৰা হয় ইয়াতে ছপা কৰা হয়। আৰু বাইদেউ যে কৈছে 100খনমানত ছপালে, এই বাইদেউ তাতে কৰা হয়। আৰু এইফালে চাওক মেচিনবোৰ ইয়াত, ইয়াতে এইটোৱে হ'ল অফছেট মেচিন। আৰু ইয়াতে কাটিং কৰে কাগজবোৰ, এইবোৰ চাওক ডাঙৰ ডাঙৰ উকা কাগজ। আৰু বাইদেউ এফালে বাইণ্ডিং আছে, বাইণ্ডিং দেখুৱাবলৈ গৈ আছে। আৰু বাইদেউ তাত বাইণ্ডিঙত বিশেষকৈ কি কি কৰা হয়? বাইণ্ডিঙত কিতাপবোৰ বাইণ্ডিং কৰা হয়, তাত কাটিং কৰা হয়, তাৰপিছত লেমিনেশ্যন। কিতাপবোৰৰ বাইণ্ডিং কেনেকৈ কৰা হয় আৰু সেইটোৱে আপোনালোকক এতিয়া দেখুৱাবলৈ গৈ আছোঁ। কিতাপ এটাৰ এ টু জেড আপোনালোকে গম পাব। হয়, বহুত কৰিব লাগে না, এ টু জেড বহুত থাকে। আৰু ইয়াতে আহিছোঁ য'ত বাইণ্ডিং কৰা হয়। ইয়াতে কি ইয়াতে কি কৰা হৈ আছে বাইদেউ? এইটো আনি পেলাই এনেকৈ ফল্ডিং কৰে, ফল্ডিং কৰে, এইটো ফল্ডিং কৰিলে এইখিনি আকৌ প্ৰতিটো পেজ মিলাই পেলাই, ইয়াতে প্ৰতিটো একৰ পৰা এক তেনেকৈ যেনেকৈ থাকে তেনেকৈ মিলাব হয়। সেইটো চৰ্টিং, এইটো হাৰ্ড বাইণ্ডিঙৰ কিতাপ হ'লে এনেকুৱা এইবোৰ কৰে, এইবোৰ কৰা হয়। তাৰমানে কিতাপখনৰ ওপৰত যদি ধুনীয়াকৈ আকৰ্ষণীয়ভাৱে এইটো দাঁত, এইটো হাৰ্ড বাইণ্ডিং, হাৰ্ড বাইণ্ডিং বুলি কয় এইটো, তাত এনেকুৱা তাত এইটো হাৰ্ড বাইণ্ডিং কৰা হৈ আছে এইটো। আৰু চাওক এনেকুৱা তাত হাৰ্ড বাইণ্ডিং কৰা হৈ আছে, তাত কৰা হয় ইয়াৰ কামখিনি, ইয়াত পৰি যায়। আৰু চাওক এইবিলাক কিতাপৰ কাম হৈ আছে ইয়াত। আৰু ইয়াতে কি হয় বাইদেউ? ইয়াতে কাটিং হয়, ইয়াতে তাৰমানে ফিনিচিং হয়, ইয়াতে এইবোৰ তাৰমানে এতিয়া ফিনিচিং, এইখিনি ফিনিচিং, এইখিনি কাটিং কৰিবলগীয়া আছে। তাত লেমিনেশ্যন হৈ আছে, এইটো হ'ল হেৰি কি কয় ক্ৰাউন চাইজ, এইটো মানে যিটো চাইজ ৱাইজ বেলেগ বেলেগ ফিলিং থাকে, হয় হয়, এইটো হ'ল ডিমাই বুলি কয়। হয়, এতিয়া আমি সেইটোত লগাই আছোঁ, দুটা ফিটিং কৰিব পাৰি একেলগে, একেলগে একেলগে দুটা ফিটিং কৰিব পাৰি। আৰু ইয়াতে এনেকৈ হৈ আছে লেমিনেশ্যন, আৰু ইয়াতে চিলাই কৰা হয়, ইয়াতে চিলাই কিনি হয়। এইটো এইটো পাৰফেক্ট বুলি কয়, পাৰফেক্ট বেণ্ডিং চলি আছে, এইটো বাইণ্ডিং।
চাও কিতাপ এখন প্ৰস্তুত কৰিবৰ কাৰণে কি কি প্ৰক্ৰিয়াৰ মাজেৰে কিতাপ এখন এ টু জেড তেনেকৈ কৰিবলগীয়া হয়। আৰু যেতিয়া কিতাপৰ কামবোৰ আৰম্ভণিৰ পৰা শেষলৈ যেতিয়া পূৰ্ণাংগ ৰূপ পায় তেতিয়া এনেকুৱা হৈ যায় কিতাপবোৰ এজনী কলা ছোৱালীৰ দিনলিপি। এই অমৰ জ্যোতি প্ৰিণ্টাৰ্ছত আহি কিতাপৰ বিষয়ে বহু নজনা কথা জানিলোঁ আৰু বিশেষকৈ বাইদেউয়ে বহুখিনি শিকাই দিলে বুজাই দিলে আৰু বাইদেউক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ। আৰু ইয়াতে এনেকৈয়ে হয় কিতাপৰ এ টু জেড সকলো কামখিনি। আৰু ফ্ৰেণ্ডছ ইয়াতে মোৰ চেনেলৰ কেলেণ্ডাৰৰ কামখিনি ইয়াতে হৈ গ'ল আৰু তেওঁলোকে ইয়াতে ডিজাইন চিজাইন কৰিব মোৰ ফটোৰ যিবিলাক কেলেণ্ডাৰ যেনেকুৱা ডিজাইন থাকে তেনেকুৱা কৰি মোক হোৱাটছআপত পঠাব আৰু মই অ'কে কৰিলে তেওঁলোকে তাৰমানে কামখিনি আগবঢ়াব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।